বিশ্বজুৰি ত্ৰাহৰ সৃষ্টি কৰা কৰোণা বিৰুদ্ধে সন্মুখৰ পৰা নেতৃত্ব দিয়া বটদ্ৰুবা অঞ্চলৰ স্থানীয় সাংবাদিকসকলক শুক্ৰবাৰে বটদ্ৰুবাৰ ঐতিহাসিক আকাশী গংগাৰ তীৰত অখিল ভাৰতীয় বিদ্যাৰ্থী পৰিষদৰ নগাঁও জিলা সমিতিৰ তৰফৰ পৰা গামোচা আৰু মানপত্ৰৰে সামাজিক ব্যৱধান ৰক্ষা কৰি সম্বৰ্ধনা জ্ঞাপন কৰা হয়। এই সংকটৰ সময়ত নিজৰ জীৱনকো তুচ্ছ জ্ঞান কৰি সত্য নিৰপেক্ষ দৃষ্টিভংগীৰে সংবাদ সেৱা আগবঢ়াই অহা দেশৰ সাংবাদিকৰ লগতে বটদ্ৰুবাৰ সাংবাদিকসকলক শলাগ লয় অখিল ভাৰতীয় বিদ্যাৰ্থী পৰিষদে। মহামাৰী আহিছে, সেই সম্পৰ্কে জ্ঞাত হৈছে, তেখেতসকলৰ যি অপূৰণীয় চেষ্টা কষ্ট, তাৰ ফলতেই আজি ভাৰতবৰ্ষৰ সকলো জনসাধাৰণে এই কৰোণা যি মহামাৰী, এই মহামাৰীৰ বিষয়ে জ্ঞাত হৈছিল আৰু সাৱধানতা অৱলম্বন কৰিছিল। আৰু ইয়াৰ গোটেই কৰ্তৃত্বটো আমাৰ সাংবাদিক বন্ধুসকলৰ, তেখেতসকলে নিজৰ জীৱনকো তুচ্ছ কৰি যেনেধৰণে এই মহামাৰীৰ ৰূপ ভয়ংকৰ ৰূপ ধাৰণ কৰোঁতেও তেওঁলোকে তাত সেই ভিতৰলৈ গৈ সকলো সংবাদ আজি সেৱন কৰা সংবাদ সেৱনে সেই সংবাদ ৰাইজক পৰিৱেশন কৰাৰ কাৰণে আমি আজি এই গোটেই মহামাৰীৰ সম্পৰ্কে আমি জ্ঞাত হৈছোঁ। অন্যহাতে একেটা অনুষ্ঠানতে হাইস্কুল শিক্ষান্ত পৰীক্ষাত ডিষ্টিংচন লাভ কৰি গৌৰৱ কঢ়িয়াই অনা কৃতি ছাত্ৰী শিক্ষা কলিতা আৰু অৰ্পণা কলিতাক গামোচা আৰু মানপত্ৰৰে সম্বৰ্ধনা জ্ঞাপন কৰা পাছতে হাইস্কুল শিক্ষান্ত পৰীক্ষাত শিক্ষাৰ্থীৰে উত্তীৰ্ণ হোৱা বটদ্ৰুবা হলগুৰি সত্ৰ আৰু নৰুৱা সত্ৰৰ ছাত্ৰ ছাত্ৰীসকলক ঘৰে ঘৰে গৈ সম্বৰ্ধনা জ্ঞাপন কৰে। অনুষ্ঠানত ব্ৰজজ্যোতি শৰ্মা, দিলীপ গোস্বামী, হৰেণ কলিতা, প্ৰলয় হবৰু, ৰূপশ্ৰী গগৈ, দীপাংকৰ দাস, সমুজ্জ্বল শইকীয়া, মৃত্যুঞ্জয় কুমাৰ মাহাতোৰ লগতে কৰ্মকৰ্তাসকল উপস্থিত আছিল। বটদ্ৰুবাৰ পৰা দিলীপ ৰিপৰ্ট, অসম টুডে।